নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মই গীতাশ্ৰী প্ৰথমটো খবৰ হৈতে আগবাঢ়িম মঙলবাৰে গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক দিনৰ ভাগতে দীপাংকৰক লৈ গুৱাহাটীত উপস্থিত হ'ব মহানগৰ আৰক্ষীৰ দল গোৱাৰ আৰম্বল আদালতে ট্ৰানজিট ৰিমাণ্ডত দিছে দীপাংকৰক তিনিদিনৰ বাবে ট্ৰানজিট ৰিমাণ্ডত দীপাংকৰ বৰ্মন পল্টন বজাৰ আৰক্ষী থানাৰ লকআপত ৰখা হ'ব দীপাংকৰক মঙলবাৰে দেশজুৰি ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰা হৈছে ৰাষ্ট্ৰীয় একতা দিৱসৰ পুৱাই দেশৰ ভিন্ন প্ৰান্তত আয়োজিত হৈছে একতাৰ বাবে দৌৰ দেশৰ প্ৰথমগৰাকী গৃহমন্ত্ৰী তথা লৌহ মানৱ চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিন 31 অক্টোবৰত ৰাষ্ট্ৰীয় একতা দিৱস পালিত হৈ আহিছে এবাৰ 31 অক্টোবৰত দীপাৱলী উৎসৱ পৰাৰ বাবে দুদিন পূৰ্বে অৰ্থাৎ 29 অক্টোবৰতেই ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰা হৈছে আৰু যোৱা দেওবাৰে প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানত 29 তাৰিখৰ দিনটোতে ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰাৰ কথা ঘোষণা কৰিছিল মঙলবাৰে ৰাষ্ট্ৰীয় একতা দিৱস পালন কৰা হৈছে গোটেই দেশজুৰি লৌহ মানৱ চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মজয়ন্তীত এই দিৱস পালন কৰা হৈছে ৰাষ্ট্ৰীয় একতা দিৱসৰ লগত সংগতি ৰাখি কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ এটা বিশেষ উদ্যোগত বিশেষ কাৰ্যসূচীও গ্ৰহণ কৰা হৈছে মঙলবাৰে পুৱা প্ৰশাসনৰ উদ্যোগত লতাশিল খেলপথাৰৰ পৰা মাৰাথন দৌৰ প্ৰতিযোগিতাৰ আয়োজন কৰা হয় এই অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা গাৰ্লোচাৰ লগতে আৰক্ষী প্ৰশাসনৰ বিষয়ববীয়া কৰ্মচাৰীসকল গুৱাহাটী মহানগৰীৰ উপৰিও তেজপুৰতো শোণিতপুৰ জিলা প্ৰশাসনৰ উদ্যোগত লৌহ মানৱ ভাৰত ৰত্ন চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মজয়ন্তী পালন কৰা হয় মঙলবাৰে পুৱাই শোণিতপুৰ আৰক্ষী অধীক্ষকৰ উপস্থিতিত ৰাণ ফৰ ইউনিটিৰ ফ্লেগ অফ কৰিলে বিধায়ক আৰু জিলা আয়ুক্তই ৰাষ্ট্ৰীয় একতা দিৱস উপলক্ষে পুৱাই তিনিচুকীয়া চহৰতো উলিওৱা হয় একতাৰ দৌৰ আৰু চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিন উপলক্ষে তিনিচুকীয়া জিলা প্ৰশাসন তিনিচুকীয়া জিলা আৰক্ষী বিভাগ আৰু জিলা ক্ৰীড়া বিভাগৰ উদ্যোগত গ্ৰহণ কৰে ৰাণ ফৰ ইউনিটি কাৰ্যসূচী মঙলদৈৰ কাছাৰী ময়দানৰ পৰা আৰম্ভ কৰিলে আজি পুৱা একতাৰ দৌৰ প্ৰায় 3 শতাধিক লোকে অংশগ্ৰহণ কৰা একতাৰ দৌৰৰ শুভাৰম্ভণি কৰিলে দৰং জিলাৰ আয়ুক্ত পৰাগ কুমাৰ কাকতিয়ে মঙলদৈ কাছাৰী ময়দানৰ পৰা আৰম্ভ কৰা একতাৰ দৌৰ মঙলদৈ চহৰৰ মাজমজিয়াৰে গৈ পুনৰ কাছাৰী ময়দানত শেষ কৰে বহু প্ৰতিশ্ৰুতিৰে শাসনৰ গাদীত বহা ইউ পি পি এলে কাৰ্যকৰী নকৰিলে বহুকেইটা প্ৰতিশ্ৰুতি বৰভূমিত যি শান্তি স্থাপন বা উন্নয়ন হৈছে সেয়া বি পি এফৰ দিনতেই হৈছে সেই কথা আজি ৰাইজে বুজি উঠিছে এই দাবী কৰিছে ছিডলীৰ বি পি এফ প্ৰাৰ্থী শুদ্ধৰাম বসুমতাৰীয়ে অসমত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ প্ৰচেষ্টাত মানুহৰ কেঁচা ঘৰ সম্পূৰ্ণৰূপে নোহোৱা হৈ যাব বৰপেটাত নিজৰ বিভাগৰ কাম কাজৰ পৰ্যালোচনা কৰি মন্তব্য কৰিলে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে পি এম এ ৱাই আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত অসম দেশৰ ভিতৰতে প্ৰথম স্থানত আৰু এম জি এনৰেগা আঁচনি ৰূপায়ণত অসম ষষ্ঠ স্থানত আছে বুলি মন্তব্য কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে আনহাতে ৰেচন কাৰ্ডৰ সন্দৰ্ভত ৰাজ্য চৰকাৰে 19 লাখ হিতাধিকাৰীক নতুনকৈ কাৰ্ড প্ৰদানৰ বাবে প্ৰক্ৰিয়া অব্যাহত ৰাখিছে বুলিও তেওঁ কলে দৌলগোবিন্দ মন্দিৰ দৰ্শনলৈ আহি সন্ধানহীন হোৱা মহিলাৰ মোবাইলটো উদ্ধাৰ কৰা হৈছে জুৰি দাসৰ মোবাইলটো উদ্ধাৰ হৈছে অশোকক্লান্ত দেৱালয়ৰ বিষ্ণু পদৰ সমীপত 24 অক্টোবৰৰ পৰা সন্ধানহীন হৈ আছে মহিলাগৰাকী দৌলগোবিন্দ মন্দিৰৰ চি চি টিভি ফুটেজত স্পষ্ট জুৰি দাসৰ উপস্থিতি মহিলাগৰাকী কোনো দুষ্ট চক্ৰৰ কবলত পৰাৰ সন্দেহ কৰা হৈছে নিৰ্দিষ্ট মহিলাগৰাকীক বিচাৰি অভিযানো অব্যাহত ৰাখিছে মহানগৰ আৰক্ষীয়ে উত্তৰ গুৱাহাটীত উপস্থিত মহিলাগৰাকীৰ পৰিয়ালৰ শিৱসাগৰ অ' এন জি চি কাণ্ডৰ মূল অভিযুক্তৰ আত্মসমৰ্পণ শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰিলে মূল অভিযুক্ত তাহিৰুল হুছেইনে ঘটনাৰ 13 দিন পিছত আত্মসমৰ্পণ মূল অভিযুক্ত তাহিৰুলৰ সোমবাৰে নিশা 9 বজাত শিৱসাগৰ আদালতত আত্মসমৰ্পণ কৰে আত্মসমৰ্পণৰ পূৰ্বে তাহিৰুলৰ ঘৰত দুবাৰকৈ আৰক্ষীয়ে চলাইছিল অভিযান অ' এন জি চিৰ বিষয়াক অপহৰণৰ পৰিকল্পনা কৰিছিল এটা গেঙে ইতিমধ্যে গেংটোৰ কেইবাটাও দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অপহৰণত জড়িত থকা ইৰছাদ লতিফ প্ৰাক্তন আনফা সদস্য ৰাহুল হাজৰিকা ওৰফে লাডেন শফিকুল ৰহমান ত্ৰিনয়ন বাৰুৱাটি মুবিন হাজৰিকা আৰু জেৰিফত আহমেদ ঘটনা সন্দৰ্ভত শিৱসাগৰ বকতা নিমগুৰি আৰক্ষী থানাত 11/2024 নম্বৰত ৰুজু কৰা হৈছে গোচৰ তাহিৰুলৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ সামগ্ৰী 40খনৰো অধিক চিম কাৰ্ড 16টা মোবাইল উদ্ধাৰ কৰিছে আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে যে অপহৰণৰ পূৰ্বে ধৃত আটাইকেইজন অভিযুক্তই খুলিছিল সুকীয়া বেংক একাউণ্ট
উত্তৰ গুৱাহাটীৰ ফুলুং উপস্বাস্থ্য কেন্দ্ৰত চোৰৰ লুটপাত এই চিকিৎসালয়খনৰ টিন পাতি খুলি লৈ গৈছে চোৰে লগতে ৰোগীক স্বাস্থ্য পৰীক্ষা কৰা মেচিনো আনকি লৈ গৈছে চোৰে চিকিৎসালয়খনত সংলগ্ন চিচিটিভিৰ কেমেৰাত আবদ্ধ হৈছে চুৰিকাণ্ডৰ সমস্ত দৃশ্য মেৰাপানীৰ তৰাণীত সুপাৰিভৰ্তি ট্ৰাক জব্দ কৰা হ'ল মেৰাপানীৰ চাৰি নম্বৰ তৰাণীৰ কল্যাণপুৰত মেৰাপানী আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিলে সুপাৰিভৰ্তি ট্ৰাকখন ট্ৰাকখনত 17 বস্তাকৈ বাৰ্মিজ সুপাৰি আছিল ইফালে ট্ৰাকখনৰ চালকে আৰক্ষীৰ অহাৰু মান পোৱাৰ পিছতে বাহন এৰি কৰিছিল পলায়ন মঙলবাৰৰ পৰা নোহোৱা হ'ব মহানগৰীৰ দীঘলীপুখুৰীৰ পাৰৰ খাওগালি নুনমাটিৰ পৰা ৰিজাৰ্ভ বেংকলৈকে নিৰ্মাণ কৰি থকা উৰণ সেতুৰ বাবে উঠাই দিয়া হৈছে দোকানপুৰ মঙলবাৰৰ ভিতৰত খাওগালিৰ সকলো দোকান খালী কৰিবলৈ নিৰ্দেশনা দিছে অতি শীঘ্ৰে কাটি পেলোৱা হ'ব গুৱাহাটীৰ ৰামবাৰীৰ পৰা দীঘলীপুখুৰীৰ পাৰৰ পথটোৰ দুয়োকাষে থকা বছৰ বছৰ পুৰণি প্ৰকাণ্ড প্ৰকাণ্ড গছবোৰ ৰিজাৰ্ভ বেংকৰ পৰা নুনমাটি সংযোগী প্ৰায় 6 কিলোমিটাৰ দীঘল উৰণ সেতুখন নিৰ্মাণৰ বাবে প্ৰশাসনে কাটিবলৈ ওলাইছে পথৰ দুয়োকাষে থকা গছবোৰ বসুন্ধৰা 3.0 লৈ সদৌ অসম পোষ্ট ৰাজবংশী ছাত্ৰ সন্থাৰ অসন্তুষ্টি ব্যক্ত বসুন্ধৰা 3 লৈ চৰকাৰে যি ঘোষণা কৰিছে সেয়া পোষ্ট ৰাজবংশী জনগোষ্ঠীয় ৰাইজৰ মাটিবাৰী নামজাৰি বা ম্যাদীকৰণৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হ'ব পাৰে বুলি মন্তব্য কৰিছে সন্দেহ কৰিছে আক্ৰাছৰ কেন্দ্ৰীয় সভাপতি নিতুল ৰাজবংশীয়ে আনহাতে কোচ ৰাজবংশী জনগোষ্ঠীৰ ৰাইজৰ মাটি ম্যাদীকৰণৰ ক্ষেত্ৰত চৰকাৰে দিয়া নিয়মসমূহ শিথিল কৰি নিদিয়ে তেন্তে চৰকাৰৰ বিৰুদ্ধে তীব্ৰ আন্দোলন গঢ়ি তোলাৰো দিছে হুংকাৰ লগতে 2026ৰ নিৰ্বাচনৰ পূৰ্বে কোচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিবলৈ দাবী তুলিছে ডিগবা শোধনাগাৰৰ কাৰ্যালয়ৰ মুখ্য প্ৰৱেশ দুৱাৰৰ সন্মুখতে উত্তাল প্ৰতিবাদ সোমবাৰে সন্ধিয়া অৰ্ধ শতাধিক ঠিকা শ্ৰমিকে সাব্যস্ত কৰিলে প্ৰতিবাদ ভাৰতীয় তেল নিগম অসম অইল সংমণ্ডলে ৰাজ্যৰ বাহিৰৰ ঠিকাদাৰক ঠিকা কাম দিয়াৰ বাবে ঠিকা শ্ৰমিক ইউনিয়ন আৰু চিটু শ্ৰমিক সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ তামোলপুৰ গুৰেশ্বৰৰ বৰপথাৰত প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত পকীপথ নিৰ্মাণত হৈছে ব্যাপক দুৰ্নীতি গুৰেশ্বৰ তামোলপুৰ সংযোগী পথটো নিৰ্মাণৰ কিছুদিনৰ পিছতে কেইবা অংশতো ফাটমেলা পৰিলক্ষিত হৈছে লগতে ব্লেক টেপিংসমূহো উঠি যোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে চামগুৰি সমষ্টিত সংখ্যালঘু ৰাইজৰ মাজত উঠিছে বিজেপিত যোগদানৰ জোৱাৰ সমষ্টিটোত চপৰা চপৰি খহিছে কংগ্ৰেছৰ ভেটি সোমবাৰে নিশা বিজেপি নেতা মজিবুৰ ৰহমানৰ ওচৰত কংগ্ৰেছ আৰু AIDFৰ দল ত্যাগ কৰি প্ৰায় 200 লোকে যোগদান কৰিছে ভাৰতীয় জনতা পাৰ্টী জামগুৰিহাটৰ টৌভঙাত দুষ্প্ৰাপ্য শামুক ভঙা চৰাই উদ্ধাৰ কৰা হ'ল টৌভঙাৰ দুই প্ৰকৃতিপ্ৰেমী যুৱক ছলমান পগাগ আৰু মুকেশ লিংকুৱে আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ কৰিছে চৰাইটো পাছত চৰাইটোক ডিপলুঙা আঞ্চলিক বন বিভাগৰ লোকক চমজাই দিছে যুৱক দুজনে কলিয়াবৰৰ ৰাঙলু চিকনি পথাৰ অঞ্চলত বনৰী হাতীৰ উপদ্ৰৱ ৰোধৰ বাবে দ্য কবেট ফাউণ্ডেশ্যন নামৰ বেচৰকাৰী সংগঠনটোৱে লৈছে বিশেষ এটা পদক্ষেপ অঞ্চলটোৰ কৃষক ৰাইজৰ বাবে হাতীৰ উপদ্ৰৱ ৰোধৰ বাবে টঙি নিৰ্মাণৰ বাবে টিন পাতৰ লগতে কৃষক ৰাইজক প্ৰদান কৰিছে উচ্চ ক্ষমতাসম্পন্ন অত্যাধুনিক টৰ্চ লাইট গুৱাহাটী শোধানগৰৰ উদ্যোগত অনুষ্ঠিত হৈছে ফিট ইণ্ডিয়া স্বচ্ছতা ফ্ৰীডম ৰাণ আৰু দেওবাৰে অনুষ্ঠিত এই সমূহীয়া দৌৰত মুখ্য অতিথিৰূপে উপস্থিত থাকি অনুষ্ঠানক ফ্লেগ অফ কৰিলে কামৰূপ মহানগৰ জিলা আয়ুক্ত সুমিত চট্টাৱানে বোকাহাটৰ লখৌজানত পথ দুৰ্ঘটনা থিতাতে প্ৰাণ গ'ল এজন টেট শিক্ষকৰ মৃত লোকজন বোকাহাটৰ বহিখোৱা চাপৰিৰ অভিজিৎ চাৰো আৰু বাইকেৰে বনগাঁও স্কুললৈ গৈ থকা অৱস্থাতে তীব্ৰবেগী বাহনখনে খুন্দিয়াই থৈ যায় শিক্ষকজনক কামপুৰৰ লুটুমাৰী লংজাপত হাতীৰ গছকত এটি শিশুৰ কৰুণ মৃত্যু ঘটিছে লংজাপ পদুমণি গাঁৱত সংঘটিত এই হৃদয় বিদাৰক ঘটনাটো মঙলবাৰে পুৱা 9:07 বজাতে এটা বনৰী হাতীৰ সৈতে মুখামুখি হৈছিল শিশুটিৰ মৃত শিশুটিৰ নাম আজিজুল হক সোমবাৰে ডিমৰীয়া সমল জিলাৰ অন্তৰ্গত সোণাপুৰত শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ লাইকোটা স্থাপনৰ লগতে অস্থায়ী কাৰ্যালয় উন্মোচন কৰা হয় 9-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে 15 নৱেম্বৰৰ পৰা 23 নৱেম্বৰলৈ অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ বোকাখাট ৰাস মহোৎসৱ সমিতিয়ে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক জনাইছে ধন্যবাদ থলুৱা শিল্পীসকলক প্ৰাধান্য দি চিৰন্তন যুৱ সংঘই ৰাস মহোৎসৱৰ বাবে প্ৰস্তুতি চলাই থকা সময়তে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে অৰ্থ সাহায্যৰ বাবে যথেষ্ট সকাহ অনুভৱ কৰিছে যোৰহাটত বহু পাইকাৰী ব্যৱসায়ীয়ে গ্ৰাহকক জি এছ টি বিলৰ পৰিৱৰ্তে কেঁচা ৰচিদ দিয়ে লাখ লাখ টকাৰ দীপাৱলীৰ সামগ্ৰী বিক্ৰী কৰি আছে যাৰ ফলত ৰাজ্য চৰকাৰে বৃহৎ পৰিমাণৰ ৰাজহ হেৰুৱাবলগীয়া কৰিছে
বিগত বৰ্ষৰ দিৱালীৰ সময়ছোৱাত বহু ব্যৱসায়ী তথা সাধাৰণ লোকৰ পৰা এই তথ্য পোহৰলৈ আহিছে। এই বছৰো অনুৰূপ ধৰণে কেঁচা ৰচিদ প্ৰদান কৰি লাখ লাখ টকাৰ ফটকা আতচবাজি বিক্ৰী কৰা হৈছে, ফলত চৰকাৰে হেৰুৱাবলগীয়াত পৰিছে বহু লাখ টকাৰ ৰাজহ। কালী পূজাক লৈ ব্যাপক প্ৰস্তুতি। জখলাপন্থাৰ কদমতলীৰ সাৰ্বজনীন শ্ৰী শ্ৰী মা কালী মন্দিৰত ফুলৰ মালাৰে সজাই পৰাই তোলা হৈছে কালী মন্দিৰ চৌহদ। কালী মন্দিৰটো বিগত 30 বছৰ ধৰি মন্দিৰটোত আয়োজন কৰি অহা হৈছে কালী পূজাৰ ভাগ। কালী পূজালৈ মাজত মাত্ৰ এটা দিনহে আছে, তেনে অৱস্থাত ভীষণ ব্যস্ততা। কাজিৰঙাৰ হাতীখুলিৰ মৃন্ময় শিল্পীসকলৰ মাজত কালী দেৱীৰ প্ৰতিমাতে শেষ পৰশ দিয়াত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল, আৰু মঙলবাৰে সকলো প্ৰতিমা পূজাথলীলৈ পঠিয়াব লাগিব যিহেতু শিল্পীসকলে। জা জলপান লাড়ু পিঠা প্ৰস্তুত কৰি আত্মনিৰ্ভৰশীল হৈছে তেজপুৰৰ প্ৰেৰণা আঞ্চলিক মহিলা সমিতি। প্ৰস্তুত কৰি উলিয়াইছে ৰং বিৰংগৰ মমবাতি। কমলাক্ষী ৰাজগোহাই প্ৰদান কৰা 10 দিনীয়া প্ৰশিক্ষণত এই মমবাতিবোৰ প্ৰস্তুত কৰিছে আৰু আত্মনিৰ্ভৰশীল গোটটোৰ মহিলাসকলে এটা নিদৰ্শন দাঙি ধৰিছে। দীপাৱলী প্ৰাক্ষণত ধনতেৰাছক লৈ উখল মাখল হৈ পৰিছে ৰাজ্যৰ বজাৰ। গহনালয় তথা বাচন বৰ্তনৰ দোকানত গ্ৰাহকৰ অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে। ৰং বিৰঙী মাটিৰ চাকি লাইট আতচবাজিৰে ভৰি পৰিছে দীপাৱলীৰ বজাৰ। সমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু দেশীয় লাইটেৰে ভৰিছে এতিয়া ঢেকীয়াজুলিৰ বিপণীসমূহ। পূৰ্বৰ তুলনাত যথেষ্ট হ্ৰাস পাইছে চীনা লাইটৰ চাহিদা। এইবাৰ ইলেক্ট্ৰনিক মমবাতি, পানী ঢালিলে জ্বলি উঠা চাকি বা লাইটে আকৰ্ষিত কৰিছে গ্ৰাহকক বিশেষ ধৰণে। জখলাবন্ধৰ বজাৰত মাটিৰ চাকি বিক্ৰী কৰা ব্যস্ত মৃৎশিল্পীসকল। পুত্ৰক লগত লৈ ৰাজপথৰ দাঁতি নিজে তৈয়াৰ কৰা মাটিৰ চাকি বিক্ৰী কৰাত ব্যস্ত জখলাবন্ধাৰ মহিলা মৃৎশিল্পী সাবিত্ৰী দেৱী। ভাৰতান সীমান্তৰ ঘাগ্ৰা বজাৰত মাটিৰ চাকিৰ চাহিদা বাঢ়িছে। মৃৎশিল্পীসকলে হাতেৰে নিৰ্মাণ কৰা মাটিৰ চাকি বিচাৰি বজাৰত ভিৰ কৰিছে গ্ৰাহকে। মেচিনত বনোৱা চাকিৰ চাহিদা বজাৰৰ পূৰ্বতকৈ অৱশ্যে কমিছে, যাৰ বাবে পূৰ্বতকৈ বেছি বিক্ৰী হৈছে মাটিৰ চাকি। ইয়াত দীপাৱলীৰ সময়ত তেলৰ চাকি প্ৰত্যাহ্বান জনাবলৈ বজাৰত আনহাতে ভৰি পৰিছে পানীৰ চাকিৰে। পানী ঢালি দিয়াৰ লগে লগে জ্বলি উঠে এইবিধ বিশেষ চাকি, কাৰণ এই পানী চাকিসমূহত সংযোগ কৰা হৈছে বেটাৰী আৰু এই বেটাৰীৰ সময়ত জ্বলি উঠে এই চাকিসমূহ বেটাৰীৰ সহায়ত। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে ধেমাজি সদৰৰ বিভিন্ন বিপণীসমূহতো ফটকাৰ লগতে ৰং বিৰঙী আলোকেৰে দোকানসমূহ ভৰি পৰিছে। গ্ৰাহকৰ পচন্দ অনুসৰি ফটকা ফুলজাৰীৰ লগতে আন আন সামগ্ৰী বিক্ৰী কৰিবলৈ বিক্ৰেতাসকলেও বিভিন্ন ধৰণৰ সামগ্ৰী বজাৰলৈ উলিয়াই দিছে। দীপাৱলী উপলক্ষে শিৱসাগৰৰ আতচবাজী দোকান তথা গুদামত দেখা গৈছে গ্ৰাহকৰ যথেষ্ট ভিৰ। পুৱাৰে পৰা ৰং বিৰঙী আতচবাজী বিচাৰি ভিৰ কৰিছে গ্ৰাহকে। আনহাতে আতচবাজী মজুতকৰণ আৰু বিক্ৰীৰ ক্ষেত্ৰত কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে। গোৱালপাৰাৰ দীপাৱলীৰ বজাৰত গ্ৰাহকৰ ভিৰ নানা ধৰণৰ লাইটেৰে ভৰি পৰিছে। গোৱালপাৰাৰ নতুন বজাৰৰ লাইটৰ বিপণীসমূহ বজাৰত এইবাৰ হ্ৰাস পাইছে চীনা লাইটৰ চাহিদা। চীনা নিৰ্মিত লাইটৰ স্থান লৈছে দেশত নিৰ্মিত লাইট। মুম্বাইৰ সন্ধিয়া কেৰালাৰ তিৰুৱনন্তপুৰমত আকস্মিক দুৰ্ঘটনাত পতিত হল মুখ্যমন্ত্ৰীৰ কনভয়। কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায়ি বিজয়নৰ কনভয়ৰ সন্মুখত থকা এখন বাহন হঠাৎ ৰখাই দিয়াৰ পিছতে সংঘটিত এই দুৰ্ঘটনা। কেৰালাৰ মুখ্যমন্ত্ৰী কনভয়ৰ আগেৰে গৈ থকা এগৰাকী মহিলা স্কুটি আৰোহীক বচাবলৈ গৈ কনভয়ৰ দুখন বাহনে হঠাৎ ৰৈ দিবলগীয়াত পৰিল আৰু পিছফালৰ পৰা থকা সকলো বাহনে তাৰ পিছতে এখনে আনখনক গৈ খুন্দিয়াই থাকিল। সোমবাৰে সন্ধিয়া এই ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাত কোনো লোক হতাহত হোৱা নাই সৌভাগ্যক্ৰমে, যদিও মুখ্যমন্ত্ৰীৰ বাহনকে ধৰি কনভয়ত থকা কেইবাখনো বাহনৰ কম বেছি পৰিমাণে ক্ষতিসাধন হৈছে। এক চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰি কোট্টায়ামৰ পৰা আহি থকা অৱস্থাত তিৰুৱনন্তপুৰমৰ বামানপুৰত সংঘটিত হৈছে এই ঘটনা। কেৰালাত আতচবাজিৰ পৰা ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা আৰু এই ভয়াৱহ অগ্নিকাণ্ডত আহত হৈছে 150ৰো অধিক লোক। কেৰালাৰ এটা মন্দিৰত উৎসৱ চলি থকাৰ সময়ত এই ঘটনা ঘটিল। কেৰালাৰ নীলেশ্বৰমত অনুষ্ঠিত হৈ থকা অনুষ্ঠানৰ মাজতে ভয়ংকৰ বিস্ফোৰণ সংঘটিত হয়। বীৰকাভু মন্দিৰত জমা কৰি ৰখা আতচবাজিৰ ভঁৰালত জুই লাগিছিল, যাৰ ফলত ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল। আহতসকলক ইতিমধ্যে কেইবাখনো হাস্পতালত ভৰ্তি কৰোৱা হৈছে। অগ্নিকাণ্ডৰ ঘটনা সোমবাৰে মাজনিশা ঘটে। শিক্ষক কৰ্মচাৰীৰ সমস্যা সমাধান নকৰাকৈ প্ৰধান শিক্ষকসহ 8গৰাকী শিক্ষকক নিযুক্তি দিয়াক লৈ অসন্তুষ্ট শিক্ষকসকলে কৰিলে ধৰ্মঘট। সোণাৰী, চফ্ৰাই, বাগিচা আদৰ্শ উচ্চ ইংৰাজী বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীসকলৰ অনিৰ্দিষ্টকালীন ধৰ্মঘট সাব্যস্ত। গোলাঘাটত ড্ৰাগছ দাহন কাৰ্যসূচী। গোলাঘাট জিলাখনৰ বিভিন্ন অঞ্চলৰ পৰা প্ৰায় 4,53,000 টকাৰ হেৰইন দাহ কৰিছে। গোলাঘাট আৰক্ষীৰ অধীক্ষক ৰাজেন সিঙে প্ৰতিমাহে গোলাঘাটৰ বগৰী জেংস্থিত আৰক্ষী নিৱেশৰ খেলপথাৰত ড্ৰাগছৰ জ্বলোৱা কাৰ্যসূচী কৰি আহিছে।
মহানগরীর চিড়িয়াখানা পথর শিব মন্দিরত চুরিকাণ্ড দুটা দান পাত্র ভাঙি চুরে লই গেছে ধন প্রায় 20,000 টাকা লই যাওয়া বলে সন্দেহ করেছে মন্দির কর্তৃপক্ষ পূর্বেও বহুবার চুরি হয়েছিল মন্দিরটি ঘটনা সন্দর্ভত আরক্ষী আরম্ভ করেছে তদন্ত শিবসাগর জেলার নাজিরার মিকিপুরত স্মার্ট মিটারের বিরুদ্ধে সহস্রাধিক চাহ শ্রমিকর প্রতিবাদ অসম চাহ মজদুর সংঘর উদ্যোগত নাজিরা মহকুমার 32খনকৈ চাহ বাগিচাত স্মার্ট মিটারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করেছে চাহ শ্রমিকসকলে অসমের এখন আগশাৰী কৃষি ফার্মস মহান যাত্রা লাভদায়ক ফার্মখনের ভূমি বিক্রির ষড়যন্ত্র উত্তর গুয়াহাটির বাকার বরিয়া জান কৃষি ফার্মর ধ্বংসত নামিছে ফার্মখনের বিষয়ববী আর দালাল একাংশ ফার্মর একাংশ কৃষকক অন্ধকারত রাখি দুশ বিঘা ভূমি বিক্রির চক্রান্ত একাংশ দালালর বাক্সা ভেকভানত পরিণত হয়েছে রাষ্ট্রীয় স্বাস্থ্য মিশন নির্মাণের 5 বছর পিছতো মুক্তি নহল উপস্বাস্থ্য কেন্দ্র যার ফলত উপস্বাস্থ্য কেন্দ্রটি এটা হাবি জঙ্গলরে আবরি ধরা ভূত বাংলা লৈ যেন পরিণত হয়েছে কলিয়াবরত অব্যাহত ঢেকিয়াপতীয় বাঘৰ হন্ত্ৰা বিগত এটা সপ্তাহে কলিয়াবৰৰ হাতী মুৰাত অব্যাহত আছে বাঘৰ আতংক শুকুৰবাৰে এটা গৰু নিধন কৰাৰ পিছতে দেওবাৰে পুনৰ এটা ছাগলী নিধন কৰিলে বাঘে দেওবাৰে দিন দুপৰতে দুটাকৈ বাঘ প্ৰত্যক্ষ কৰে স্থানীয় লোকে কলিয়াবৰৰ হাতী মুৰাত দুটাকৈ ঢেকিয়াপতীয় বাঘৰ বিচৰণত আতংকিত হৈ আছে স্থানীয় লোকসকল গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে হাতী মুৰা বাকী ৰাইজৰ বিগত দুমাহ ধৰি অঞ্চলটোৰ বাঘৰ চিকাৰ হৈছে প্ৰায় 15টাৰো অধিক পশুধন হাতিমুৰা অঞ্চলটোত বাঘৰ বিচৰণৰ বাবে নিজৰ সন্তানক বিদ্যালয়লৈ আনকি পঠিয়াবলৈ ভয় কৰিছে অভিভাৱকসকলে শীঘ্ৰে বাঘক বন্দী কৰিবলৈ অঞ্চলটোৰ ৰাইজে বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা কৰিবলৈ চৰকাৰ প্ৰশাসন আৰু বন বিভাগক আঁতৰ আহ্বান কৰিছে হাজোৰ হাইগ্ৰীৰ মাধৱ মন্দিৰৰ বান্দৰৰ উপদ্ৰৱ বাঢ়িছে বান্দৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত মাধৱ মন্দিৰৰ দলৈ শিৱ প্ৰসাদ শৰ্মা কেৱল মন্দিৰৰ দলৈয়ে নহয় বান্দৰৰ আক্ৰমণত হৈছে কেইবাগৰাকীও যাত্ৰী তীৰ্থযাত্ৰী আঘাতপ্ৰাপ্ত বৃক্ষৰোগত আক্ৰান্ত জীৱৰীৰ চিকিৎসাৰ সহায় বিচাৰি মুখ্যমন্ত্ৰী তথা ৰাইজলৈ কাটৰ আহ্বান কৰিছে এগৰাকী অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষকে জিলাখনৰ বাগানপাৰা ৰাজচক্ৰ অন্তৰ্গত ৰোমাৰী গাঁৱৰ ঘনশ্যাম দাসৰ একমাত্ৰ জীৱৰী নমিতা দাস বিগত ছমাহ ধৰি বৃক্ষৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে দেখি বিদেশী পৰ্যটকৰে ভৰি পৰিছে মানাহ ৰাষ্ট্ৰীয় উদ্যান 27 ছেপ্টেম্বৰত পৰ্যটকৰ বাবে ৰাষ্ট্ৰীয় উদ্যানখনৰ প্ৰৱেশদ্বাৰ মুকলি হোৱাৰ পিছতে ৰাষ্ট্ৰীয় উদ্যানখনলৈ দেখি বিদেশী পৰ্যটকৰ ভিৰ এতিয়া ক্ৰমান্বয়ে বাঢ়িছে কাজিৰঙা কহৰা বনাঞ্চলৰ বৰণ্টিকাৰ এটা দৃশ্য আমোদ দিছে দেখি বিদেশী পৰ্যটকক বৰণ্টিকাৰ পৰ্যটক পথৰ কাষতে নদীত পানী খাবলৈ অহা বনৰীয়া হাতীৰ মনোমোহা দৃশ্য উপভোগ কৰিছে পৰ্যটকসকলে নগাঁৱৰ কচুৱা বনৰীয়া হাতীৰ উপদ্ৰৱ দৈনিক কচুৱা পণ্ডিত বা ঘাটত বাসগৃহ আৰু খেতি পথাৰত উপদ্ৰৱ চলাইছে বনৰীয়া হাতীৰ জাকে আৰু হাতী খেদিবলৈ উজাগৰি নিশা কটাইছে অঞ্চলটোৰ বাসিন্দা গুৱাহাটী মহানগৰীৰ পাৰ্শ্বৱৰ্তী ৰাণী প্ৰকাণ্ড অজগৰ উদ্ধাৰ কৰা হ'ল সোমবাৰে পুৱা নিশা ৰাণী বনাঞ্চলী কাৰ্যালয়ৰ সমীপত নতুন নাটাবাৰী গাঁওখনৰ এঘৰ পৰিয়ালত হাঁহ ভক্ষণ কৰি থকা অৱস্থাত অজগৰডাল প্ৰত্যক্ষ কৰিছিলে স্থানীয় লোকে পিছত উদ্ধাৰ কৰিলে পৰ্যটকৰ বাবে পুনৰবাৰ মুকলি কৰা হ'ব নামেৰী ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ প্ৰকল্প 30 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব নামেৰী ৰাষ্ট্ৰীয় উদ্যানখন পৰ্যটকৰ বাবে সাজু কৰি তোলা হৈছে জীপ ছাফাৰী কামপুৰৰ কপিলী নদীৰ বুকুত জাহ গ'ল কেইবা শ কোটি টকীয়া মথাউৰি কেইবা শ কোটি টকাৰ ব্যয় সাপেক্ষে জিঅ' বেগ পাতি জিঅ' বেগ স্থাপন কৰি নিৰ্মাণ কৰা হৈছিল জিঅ' বেগেৰে কামপুৰ বুঢ়াপতীয়া গাঁৱৰ পৰা ভলভলীয়া গাঁৱলৈকে মথাউৰিটো কিন্তু নিৰ্মাণৰ 6 মাহ নহওঁতে কপিলী নদীৰ পাৰত জাহ গৈছে খহনীয়া কোটি কোটি টকীয়া মথাউৰিটো মটক জনগোষ্ঠীয় সংগঠন মটক যুৱ ছাত্ৰ সন্মিলনৰ 84 সংখ্যক প্ৰতিষ্ঠা দিৱস সুদীৰ্ঘ বছৰৰ পৰা আজি পৰ্যন্ত পূৰণ নকৰিলে জনগোষ্ঠীয় সংগঠনটোৰ দাবী যাৰ বাবে সোমবাৰে প্ৰতিষ্ঠা দিৱসত পুনৰ জনজাতিকৰণৰ দাবী তুলিলে সংগঠনটোৱে মহানগৰী গান্ধীবস্তীৰ ৰেলৱে ক্ৰছিঙত ভয়াৱহ ঘটনা ৰেলৰ চেপাত মৃত্যু এজন লোকৰ অচিনাক্ত লোকজনৰ দুয়োখন ভৰি ছিগি গৈছে ৰেলৰ চেপাত আৰু সোমবাৰে 8:30 বজাত নিশা সংঘটিত এই ঘটনা সময়খিনিতে বিৰতি এটাৰ সৰ্বোত্তম টিএমটি লগা এইটো মাইথন ষ্টীল নহয় সস্তা হয় বস Strong money. Might and steel. Korbutam TMT laga. Hey, do might and steel no hoy. Hosta hoy, boss. Strong money. Might and steel. Dekhor ek number news platform. জি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয় খেল ৰাজনীতি চিনেমাৰ পৰা স্বাস্থ্য শিক্ষা আৰু জীৱনশৈলী নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ
য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ' জি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্য সত্য নিৰূপণ কৰে আপোনাৰ নিউজ 18 অৰ নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড কৃষ্ণগুৰুৰ অমৃত বাণীৰ বিশাল প্ৰচাৰ গুৱাহাটীত কৃষ্ণগুৰুক একান্ত স্মৰণ আধ্যাত্মিকতাৰ এজাক বতাহে হাত পেলালে কৃষ্ণগুৰু আন্তৰ্জাতিক যুৱ সমাজৰ অধিৱেশন আধ্যাত্মিক শক্তিৰে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰক স্মৰণ কৰি হাজাৰ হাজাৰ ভক্তৰে ভৰি পৰিল খানাপাৰা খেলপথাৰ কৃষ্ণগুৰুৰ ভাৱনাৰে জ্ঞানৰ দক্ষিণা বিচাৰি একগোট হ'ল ৰাজ্যৰ ইমূৰৰ সিমূৰৰ পৰা অহা ভক্তৰে হৰিনামেৰে মুখৰিত কৃষ্ণগুৰু অধিৱেশন অনুষ্ঠানত উপস্থিত কৃষ্ণগুৰু প্ৰেমানন্দ প্ৰভু এয়া আন্তঃৰাষ্ট্ৰীয় আধ্যাত্মিক যুৱ সমাজৰ শিমলুগুৰিৰ কেন্দুগুৰিয়ে টাই ভাষাৰ বিদ্যালয় আৰু সাংস্কৃতিক কেন্দ্ৰৰ শুভ উদ্বোধন কৰা হ'ল দেওবাৰে শিৱসাগৰ নাজিৰাৰ শিমলুগুৰি কেন্দুগুৰিত অৱস্থিত কেন্দুগুৰি উচ্চ মাধ্যমিক বিদ্যালয়ৰ টাই ভাষা বিদ্যালয়ৰ শুভাৰম্ভণি কৰিলে ডাঃ হেমন্ত গগৈ গৃহ নিৰ্মাণ প্ৰতিষ্ঠান আনন্দমৰ সপ্তম বৰ্ষপূৰ্তি অনুষ্ঠানৰ আয়োজন কৰিলে ছয় মাইলত এই বৰ্ষপূৰ্তি অনুষ্ঠানৰ লগত সংগতি ৰাখি বিশেষ আনন্দম বঁটা প্ৰদান কৰা হ'ল বিশিষ্ট অভিনেতা তথা প্ৰযোজক প্ৰাঞ্জল শইকীয়া জাগীৰোডত উন্মোচন কৰা হ'ল শিল্পী দীপেন বৰুৱাৰ গীত আৰু আত্মজীৱনী ভিত্তিক সংকলন কি নাম দি মাতিম শীৰ্ষক গ্ৰন্থখন বৰুৱাৰ চিৰসেউজ একত্ৰিত কৰি সম্পাদনা হৈছে পানীখাইত স্থিত অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ এজন ছাত্ৰৰ আকস্মিক মৃত্যু ঘটিল জিম্বাবৱেৰ লাভমোৰ মুছনী নামৰ ছাত্ৰজনৰ অসম ডাউন টাউন বিশ্ববিদ্যালয়ত স্নাতকৰ প্ৰথম ষান্মাসিকত পৰি থকা অৱস্থাতে মৃত্যু ঘটিল এজমা ৰোগত আক্ৰান্ত হৈ আছিল জিম্বাবৱেৰ ছাত্ৰজন গুৱাহাটী প্ৰেছ ক্লাবত নেচাৰ্ছ বেকনৰ সংবাদমেল 1 নৱেম্বৰৰ পৰা 15 নৱেম্বৰলৈকে মহৰ্ষি বাল্মীকি চৰাই সংৰক্ষণ পক্ষ উদযাপন কৰা হ'ব আৰু বনৰীয়া চৰাই সংৰক্ষণ কৰিবলৈ এই পদক্ষেপ গ্ৰহণ কৰিছে সংস্থাটোৱে কলিয়াবৰ বজাৰত বয় বস্তুৰ চৰা দামত ৰাহি মধুসূদন পৰিবলগীয়া হৈছে সৰ্বসাধাৰণ ৰাইজে আলু পিঁয়াজ নহৰুকে ধৰি অন্যান্য শাক পাচলিৰ নিয়ন্ত্ৰণহীন মূল্য বৃদ্ধিয়ে জলা কলাক পাইছে গ্ৰাহকক টি এম চিত যোগদান কৰিলে দুলু আহমেদে কলকাতা টি এম চিত যোগদান কৰিলে প্ৰাক্তন কংগ্ৰেছী অজাপৰ নেতা দুলু আহমেদে যোগদান কাৰ্যসূচীত উপস্থিত থাকে দলটোৰ শীৰ্ষ নেতৃত্ব গ্ৰেপ্তাৰৰ পিছতে গোৱা দীপাংকৰ বৰ্মনে থকা কোঠাত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিলে বৃহৎ পৰিমাণৰ ধন দীপাংকৰৰ কোঠাত 27 লাখ টকাৰ লগতে সোণৰ গহনা জব্দ কৰা হৈছে এটা বেগত ৰাখিছিলে বৃহৎ পৰিমাণৰ টকাখিনি 5 টকীয়া নোটৰ কেইবাটাও বান্দিলৰ লগতে সোণৰ গহনা উদ্ধাৰ কৰিছে আৰক্ষীয়ে গোৱাৰ থানাৰ লকআপৰ ভিতৰত মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এটা বিশেষ দৃশ্য আন দুই অপৰাধীৰ সৈতে কথা পতা দীপাংকৰ বৰ্মনক দেখা গৈছে মজিয়াত বহি থকা অৱস্থাত সোমবাৰে গোৱা আদালতত আৰক্ষীয়ে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক হাজিৰ কৰালে আৰু আজি গুৱাহাটীলৈ অনাৰ সম্ভাৱনা আছে পূৰ্বে গোৱাত মহানগৰ আৰক্ষী যাওঁতেই এজন ব্যক্তিক দায়িত্ব দি থৈছিল দীপাংকৰ সকলোখিনি তথ্য যোগান ধৰিবলৈ সেই ব্যক্তিজনক লগ কৰিবলৈ আহোঁতেই দেওবাৰে বিয়লি মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দীপাংকৰক হোৱা 4-5 দিনৰ মূৰে মূৰে দীপাংকৰে সলনি কৰিছিল হোটেল ৰিজৰ্ট হোমষ্টে দীপাংকৰৰ সৈতে উদ্ধাৰ হোৱা বৃহৎ ধনৰ উৎস আছিল হাৱালা গোৱাত হাৱালাৰ জৰিয়তে ধন গোটাইছিল দীপাংকৰ বৰ্মনে আত্মগোপনৰ সময়ত নগদ ধনেৰে কৰিছিল সকলো খৰচ ডিজিটেল মাধ্যমেৰে সৰবৰাহ কৰা নাছিল ধন দেওবাৰে গ্ৰেপ্তাৰ হোৱাৰ সময়ছোৱাত ফায়াৰফ্লাই নামৰ এটা হোমষ্টেত আছিল দীপাংকৰ বৰ্মন নিউজ 18ৰ হাতত পৰিছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ চিচিটিভিৰ এটা ভিজুৱেল পিঠিত য'ত বেগ লৈ যোৱা অৱস্থাত চিচিটিভিত বন্দী হৈছিল দীপাংকৰ বৰ্মনৰ দৃশ্য গোৱাত ফায়াৰফ্লাই নামৰ এটা হোম ষ্টেত আছিল দীপাংকৰ পলায়নৰ পিছতো আনকি দীপাংকৰ সৈতে যোগাযোগত আছিল প্ৰেয়সীৰ পৰিয়াল মহাপ্ৰবঞ্চক দীপাংকৰৰ প্ৰেয়সী মনালিছাৰ ভগ্নী অঞ্জলি দাসে হাৱালাৰ জৰিয়তে দীপাংকৰলৈ পঠিয়াইছিল টকা 22 আগষ্টত দীপাংকৰৰ হাতত পৰিছিল হাৱালাৰ জৰিয়তে দিয়া ধন 18 আগষ্টৰ নিশা গুৱাহাটীৰ পৰা অন্তৰ্ধান বিমান লৈ গৈছিল দীপাংকৰ বৰ্মন মুম্বাইৰ পৰা বাহনেৰে গোৱালৈ গৈছিল প্ৰবঞ্চকটো সম্প্ৰতি গ্ৰেপ্তাৰ হৈ কেন্দ্ৰীয় কাৰাগাৰত আছে দীপাংকৰৰ প্ৰয়োগী মনালিছা
অকল অসমতেই নহয় অসমকে ধৰি ছখন ৰাজ্যত মোষ্ট ৱান্টেড আছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন অসম তেলেংগানা হাৰিয়ানা নাগালেণ্ড কৰ্ণাটক আৰু ছিকিমত দীপাংকৰৰ বিৰুদ্ধে শতাধিক গোচৰ ৰুজু হৈ আছে হায়দৰাবাদৰ বহু বিনিয়োগকাৰীৰ পৰা কেইবা শগুটি টকা আত্মসাত কৰিছে দীপাংকৰে ইতিমধ্যে তেলেংগানা প্ৰটেকশ্যন অৱ ডিপজিটৰ্ছ অৱ ফিনেন্সিয়েল এষ্টাব্লিছমেণ্ট এক্টৰ অধীনত তদন্ত আৰম্ভ কৰিছে তেলেংগানা আৰক্ষীয়ে প্ৰিয়ংকা গান্ধীয়ে মনোনয়ন পত্ৰত লুকুৱাইছে সম্পত্তিৰ তথ্য মনোনয়ন পত্ৰত উল্লেখ কৰা নাই স্বামী ৰবৰ্ট ভদ্ৰাৰ সম্পত্তিৰ তথ্য ৱাৰনাডৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিছে মনোনয়ন বাতিল কৰাৰ দাবীৰে কেৰালা বিজেপিয়ে কেৰালা বিজেপিৰ অভিযোগ এ জে এল কোম্পানীত থকা প্ৰিয়ংকা গান্ধীৰ শ্বেয়াৰৰ তথ্য কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰত উল্লেখ কৰা নাই মনোনয়ন পত্ৰত নেশ্যনেল হেৰাল্ড গোচৰ সম্পৰ্কীয় তথ্যও সবিশেষভাৱে উল্লেখ কৰা নাই একেদৰে প্ৰিয়ংকা গান্ধীৰ স্বামী ৰবৰ্ট ভদ্ৰাৰ আন দেশত থকা সম্পত্তিৰ তথ্য প্ৰিয়ংকাই মনোনয়ন পত্ৰত উল্লেখ কৰা নাই মনোনয়ন পত্ৰত তথ্য লুকুৱাৰ অভিযোগত বিজেপি নেতাগৰাকীয়ে প্ৰিয়ংকা গান্ধীৰ মনোনয়ন বাতিল কৰিবলৈ নিৰ্বাচন আয়োগক দাবী তুলিছে একে সময়তে আয়োগে প্ৰিয়ংকাৰ মনোনয়ন বাতিল নকৰিলে আইনী প্ৰক্ৰিয়াৰে আগবাঢ়িব বুলিও দিছে মত আৰু ৱাৰনাথ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰত নিজৰ নামত 11.98 কোটি টকা আৰু ৰবৰ্ট ভদ্ৰাৰ নামত 65.55 কোটি টকাৰ সম্পত্তি থকাৰ তথ্য দাখিল কৰিছে ভাৰত আৰু স্পেইনৰ প্ৰধানমন্ত্ৰীয়ে যুটীয়াভাৱে মুকলি কৰিলে টাটা এয়াৰক্ৰাফ্ট কমপ্লেক্স গুজৰাটৰ বডোদৰাত মুকলি হ'ল C295 বিমান নিৰ্মাণৰ প্ৰতিষ্ঠান প্ৰতিষ্ঠান মুকলিৰ পূৰ্বে বডোদৰাত বৰ্ণাঢ্য শোভাযাত্ৰাত অংশ ল'লে মোদীৰ লগতে স্পেইনৰ প্ৰধানমন্ত্ৰী পেড্ৰ' ছানছেজে অন্ধ্ৰপ্ৰদেশৰ তিৰুপতি মন্দিৰলৈ সন্ত্ৰাসবাদীৰ ভাবুকি ভৰা ইমেইল দেওবাৰে পাকিস্তানী সন্ত্ৰাসবাদীয়ে বোমাৰে মন্দিৰ ধ্বংস কৰি দিয়াৰ ভাবুকি দিছিল কৰ্তৃপক্ষলৈ দিছিল ইমেইল মেইলযোগে এই ভাবুকি পোৱাৰ পিছতে মন্দিৰত আৰক্ষীক খবৰ দিয়া হ'ল আৰু আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে হায়দৰাবাদৰ চুলতান বজাৰ দেওবাৰে নিশা সংঘটিত ভয়ানক অগ্নিকাণ্ড পাৰছ আতচবাজী নামৰ প্ৰতিষ্ঠানত লাগি জুই অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবাখনো দোকান অগ্নিকাণ্ডত এগৰাকী মহিলাসহ এই দোকানমানী শিশু সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে সমাগত দীপাৱলী উপলক্ষে নাগপুৰৰ এগৰাকী শ্বেফৰ এটা ব্যতিক্ৰমী পদকে 24 ঘণ্টা 10,000 ডোছা বনোৱাৰ টাৰ্গেট লৈছে জনপ্ৰিয় শ্বেফ বিষ্ণু মনোহৰে এঘণ্টাত 750-800 ডোছা বনাইছে শ্বেফজনে ইছৰাইলে ইৰাণৰ আক্ৰমণ কৰাৰ পিছতে মধ্যপ্ৰাচ্যত বৃদ্ধি পাইছে উত্তেজনা শুকুৰবাৰে মাজনিশা ইৰাণৰ কেইবাটাও স্থানত মিছাইল আক্ৰমণ কৰিছিল ইছৰাইলে ইয়াৰ পিছতে ইৰাণৰ শীৰ্ষ নেতৃত্বই ইছৰাইলৰ বিৰুদ্ধে আনিছিল গুৰুতৰ অভিযোগ ইৰাকৰ আকাশমাৰ্গ ব্যৱহাৰ কৰি ইছৰাইলে ইৰাণত আক্ৰমণ চলোৱাৰ অভিযোগ আনিছিল কিন্তু শেহতীয়াকৈ ইৰাণে ইছৰাইলৰ বিৰুদ্ধে সামৰিক ব্যৱস্থা লোৱাৰ পৰিৱৰ্তে নমনীয় স্থিতিহে যেন লৈছে তেনে বহুতেই মন্তব্য কৰিছে ইৰাণৰ ৰাষ্ট্ৰপতি মাছুদ পেজাশকেনে কয় যে তেহৰাণে যুদ্ধ বিচৰা নাই যদিও ইছৰাইলে পুনৰ আক্ৰমণ কৰিলে যথাযথ সঁহাৰি দিয়া হ'ব সোমবাৰে ইৰাণে ৰাষ্ট্ৰসংঘৰ জৰুৰী বৈঠকৰ আহ্বান জনাইছে আৰু ৰাষ্ট্ৰসংঘত ইছৰাইলৰ প্ৰসংগ উত্থাপন কৰিব ইৰাণে দেওবাৰে ইৰাণৰ কেবিনেটৰ বৈঠকত ৰাষ্ট্ৰপতি পেজাশকেনে কয় যে আমি যুদ্ধ বিচৰা নাই কিন্তু আমি আমাৰ জাতি আৰু দেশৰ অধিকাৰ ৰক্ষা কৰিম ইফালে ইৰাণৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ খামেনেই দেশ আৰু জাতিৰ স্বাৰ্থত ইছৰাইলৰ বিৰুদ্ধে ইৰাণে কি ব্যৱস্থা ল'ব সেয়া চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিব বুলি মন্তব্য কৰিছে পাকিস্তানৰ খাইবাৰ পাখতুনখোৱাত এখন যাত্ৰীবাহী বাছ দুৰ্ঘটনাত পতিত ৰাৱলপিণ্ডি অভিমুখী যাত্ৰীবাহী বাছখন এটা খাৱৈত পৰি গ'ল য'ত 6 গৰাকী লোকৰ মৃত্যু ঘটিছে লগতে 37 জন লোক আহত হৈছে আহত যাত্ৰীসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কমিং আপ